অতিকে দুখৰ বিষয় যে বৰ্তমান সময়ত ইমান নিকৃষ্টতম ৰাজনীতিৰ ষড়যন্ত্ৰ কৰি জনমানসত সেৱ প্ৰতিপন্ন কৰাৰ কাৰণে একাংশ দালাল শ্ৰেণীৰ মানুহে বৰ্তমান সময়ত উঠিবলৈ লাগিছে আৰু তেওঁলোকে বৰ্তমান সময়ত কচাচুচি জনগোষ্ঠীৰ তথা জাতীয় সংগঠন আক্ৰাছুৰ শ্বহীদ গৰাকীকো ৰাজনীতিকৰণৰ পৰা মানে মুক্ত কৰিব পৰা নাই। তেওঁলোকে আজিৰ তাৰিখত যে কচাচুচি জনগোষ্ঠীটোৰ উন্নয়নৰ কাৰণে সামগ্ৰিক বিকাশৰ কাৰণে বৰ্তমান সময়ত কোনো ধৰণৰ যে মানে পদক্ষেপ গ্ৰহণ কৰা নাই, তেওঁলোকৰ কাৰ্যকলাপে বৰ্তমান সময়ত ৰাজহুৱা কৰি দিছে। আমি যোৱা কালি প্ৰতিদিন বাতৰি কাকতত বিবৃতি এটা দেখা পাই আমি হতভম্ব হৈছোঁ আৰু আমি আচৰিত হৈছোঁ যে বৰ্তমান সময়ত যিগৰাকী ব্যক্তিৰ নেতৃত্বত আজি একত্ৰিত আকাৰাছো পুনৰ বিভাজিত হ'ল, জাতিটোৰ সমস্যাটো সমাধান কৰা তেওঁলোকৰ লক্ষ্য উদ্দেশ্য নহয়। প্ৰকৃততে তেওঁলোকৰ লক্ষ্য উদ্দেশ্য হৈছে ব্যক্তিগত স্বাৰ্থ সিদ্ধি পূৰণ কৰা, আগন্তুক বিটিচি নিৰ্বাচনত পুনৰ তেওঁলোকে কোটিপতি হোৱাৰ সপোন দেখিছে। আজি অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে কচাচুচি জনগোষ্ঠীটোৰ সমস্যাসমূহ সমাধান কৰাৰ কাৰণে যি আন্তৰিকতাৰে তেওঁলোকে আগবাঢ়িব আহি ওলাইছে, এই ক্ষেত্ৰত বৰ্তমান সময়ত একাংশ আমাৰ সুবিধাবাদী দালালে বিধি পথালি দিবলৈ আৰম্ভ কৰিছে। যোৱা 7 জানুৱাৰী তাৰিখে 19তম কেন্দ্ৰীয় শ্বহীদ দিৱসৰ দিনাখনে আমি হাজাৰ হাজাৰ ৰাইজৰ সন্মুখত আমি স্পষ্টভাৱে কৈছোঁ যে যোৱা বিগত দিনসমূহত অসম চৰকাৰে যেতিয়া আমাক আলোচনালৈ নিমন্ত্ৰণ কৰে, আলোচনাৰ কাৰ্যকালৰ সময়ত তেওঁলোকে আমাক প্ৰতিশ্ৰুতি প্ৰদান কৰে, আশ্বাস প্ৰদান কৰে, আৰু এই প্ৰতিশ্ৰুতি আশ্বাস আমি যেতিয়া ৰাজহুৱাভাৱে ৰাইজক সংবাদ মাধ্যমৰ জৰিয়তে অৱগত কৰোঁ, সভা সমিতি যেতিয়া অৱগত কৰোঁ, তেওঁলোকে এই কথাখিনি যদিও আস্থা আৰু বিশ্বাসক লওক কিন্তু পৰৱৰ্তী পৰ্যায়ত যিহেতুকে কাৰ্যকৰী নহয় কিবা অসুবিধাৰ কাৰণে আৰু আমি মিছলীয়াত পৰিণত হৈ পৰোঁ। আৰু তাৰ পৰিণতিত আমি অসম চৰকাৰৰ মন্ত্ৰীমণ্ডলীক আমি আহ্বান জনাইছিলোঁ যে এই কথাবিলাক এতিয়া চাৰিবেৰৰ মাজত নহয়, ৰাজহুৱাভাৱে আপোনালোকে আমাৰ সভা সমিতিসমূহত উপস্থিত থাকি আপোনালোকে ক'ব লাগিব যে প্ৰকৃতাৰ্থত আপোনালোকে বৰ্তমান সময়ত জনজাতিকৰণৰ বিষয়টো, ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্যৰ দাবীটো আৰু আপোনালোকৰ যি আঁচনি আছে বৰ্তমান কচাচুচি জনগোষ্ঠীক উন্নতি সাধন কৰাৰ কাৰণে এই আঁচনিসমূহ ৰাজহুৱাভাৱে আপোনালোকে ক'লে নিশ্চিতভাৱে আমি দোষমুক্ত হৈ পৰিম আৰু মিছলীয়া আখ্যা পোৱা আমাৰ এই অপবাদটো আমাৰ নাইকিয়া হৈ পৰিব। আৰু যিখিনি কথা বৰ্তমান সময়ত চৰকাৰে কৰিব খুজি আছে কচাচুচি জনগোষ্ঠীৰ উন্নয়নৰ কাৰণে, সেই কথাখিনি তেওঁলোকে ৰাইজৰ সন্মুখত স্পষ্টভাৱে বুজাই দিছে, কৈ দিছে। কিন্তু এতিয়া দেখিবলৈ পাইছোঁ যে যিসকল নিজকে স্বয়ম্ভূ নেতা বুলি ভাবে, যিসকলে বৰ্তমান সময়ত জনগোষ্ঠীটোৰ উন্নয়ন হোৱাটো নিবিচাৰে, যিসকলে বৰ্তমান সময়ত নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে চিন্তা চৰ্চা কৰে, যিসকল জাতিৰ দালালে বৰ্তমান সময়ত ইমান ৰাতিৰ ভিতৰতে কোটিপতি হৈ পৰিল, সেইসকলে এতিয়া সন্দেহৰ আঙুলি ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰাৰ কাৰণে এতিয়া উঠিবলৈ লাগি তেওঁলোকে কৈছে যে সেইদিনাখনৰ মিটিংখনত আমি একাংশ দালাল আৰু নেতাকৰ্মীসকলে আমি সেইখন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। ধিক্কাৰ জনাইছোঁ, নিন্দা জনাইছোঁ। বৰ্তমান সময়ত অসম চৰকাৰৰ যিটো আন্তৰিকতা দেখিছোঁ যে তেওঁলোকে জনজাতিকৰণৰ প্ৰক্ৰিয়াটো এটা 342নং অনুচ্ছেদ অনুসৰি সাংবিধানিকভাৱে সমাধান কৰাৰ কাৰণে বৰ্তমান সময়ত আগবাঢ়ি চূড়ান্ত পৰ্যায়ৰ আলোচনা সিদ্ধান্তৰ এটা লৈছে। কিন্তু এই চূড়ান্ত পৰ্যায়ৰ আলোচনা অনুষ্ঠিত হোৱাৰ আগমুহূৰ্তত নাভূত নাশ্ৰুত বৰ্তমান সময়ত ভৰি তলৰ মাটি নোহোৱাবিলাকে এতিয়া শংকিত হৈ পৰিছে। তেওঁলোকে এতিয়া ভীতিগ্ৰস্ত হৈছে, ৰাইজে তেওঁলোকক একশৰীয়া কৰিছে। গতিকে ৰাইজে এতিয়া একশৰীয়া কৰাৰ প্ৰতিফলত তেওঁলোকে শংকিত হৈ বাতৰি কাকতত বিজ্ঞাপন বা বাতৰি কাকতত বিবৃতি দি তেওঁলোকে এতিয়া স্বয়ম্ভূ নেতা হিচাপে জাহিৰ কৰিব বিচাৰিছে। গতিকে আজিৰ এই সংবাদমেলৰ জৰিয়তে আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ, এই জাতিদ্ৰোহী জাতি দালালসকলে কেতিয়াও জাতিটোৰ উন্নয়ন হোৱাটো নিবিচাৰে। তেওঁলোকে এটা কথাই বিচাৰে, তেওঁলোকৰ ব্যক্তিগত সম্পত্তি বৃদ্ধি হ'ব লাগে, তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থ ইতি হ'ব লাগে। গতিকে এই ৰাতিৰ ভিতৰতে কটি হোৱা মানুহবিলাকৰ পৰা ৰাইজক সাৱধান হৈ থাকিবলৈ আমি আহ্বান জনাইছোঁ। ভুৱা
প্ৰচাৰ কৰি তেওঁলোকে চাকৰি দিম বুলি তেওঁলোকে বৰ্তমান সময়ত বহুত যুৱক যুৱতীক মানে প্ৰলোভন দি বৰ্তমান সময়ত আক্ৰাছ তেওঁলোকৰ অন্তৰ্ভুক্ত কৰাৰ কাৰণে উঠিবলৈ লাগিছে। তেনেকুৱা বাতৰি আমাৰ হাতত বহুত আছে আৰু বহু ক'বলগীয়া কথা আছে। তেওঁলোকৰ এনেকুৱা কুকলেংকাৰ আছে যিবিলাক কথা ক'লে ৰাইজে তেওঁলোকক থুক সেকাৰ দি মানে হ'লেও মানে তেওঁলোকক মানে জাতিৰ নেতৃত্ব দিব পৰা তেওঁলোকৰ যে মানে কোনো অকাট নাই, তেওঁলোকৰ যে কোনো ধৰণৰ এই ধৰণৰ কৰ্তৃত্ব নাই, সেই কথাটো ওলাই পৰিব। গতিকে আজিৰ এই সংবাদ মেল জৰিয়তে তেওঁলোকৰ এই কুকীৰ্তি কথা আজি নকলেও যদি তেওঁলোকে এতিয়াই যদি এই সিদ্ধান্ত বা এই ধৰণৰ তেওঁলোকে নাভূত নাচৰুত কথা কৈ যদি ৰাইজক বিভ্ৰান্ত কৰা বন্ধ নকৰে তেতিয়াহ'লে অচিৰে তেওঁলোকৰ যি মহাকেলেংকাৰ এই কেলেংকাৰসমূহ কিন্তু পাৰ্ট পাৰ্ট তথ্য সহকাৰে কিন্তু আমি ৰাজহুৱা কৰিবলৈ আমি বাধ্য হ'ম যে আজি যিসকলে নিজৰ সভা সমিতিবিলাকত তেওঁলোকে নিমন্ত্ৰণ কৰে সেই সভা সমিতিত নিমন্ত্ৰণ কৰা মানুহবিলাককে এতিয়া হত্যাকাৰী হিচাপে তেওঁলোকে চিনাক্তকৰণ কৰি মানে বৰ্তমান সময়ত আমাৰ সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত বিধি বঠালি দিব বিচাৰিছে। গতিকে আমি এনেকুৱা ধৰণৰ কুলংকাৰসকলৰ আমি সাৱধান কৰি দিছোঁ, জাতীয় সমস্যাৰ সমাধান কৰাৰ ক্ষেত্ৰত কোনো মানুহে যাতে বিধি পঠালি নিদিয়ে আমি সকীয়াই দিছোঁ। কাৰণ কিয়, অসম চৰকাৰৰ নেতৃত্বত এতিয়া কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠন হ'বলৈ গৈ আছে। কোচ আচুংচিসকলক কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ বাহিৰৰ যিমান কোচ আচুংচি আছে অসমৰ সকলোৰে কাৰণে কোচ আচুংচি উন্নয়ন পৰিষদ গঠন হ'বলৈ গৈ আছে। আৰু কোচ আচুংচিসকলক যি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, অচিৰে চূড়ান্ত আলোচনা অনুষ্ঠিত কৰাৰ তেওঁলোকে আগন্তুক যি বাজেট অধিৱেশন আছে সেই বাজেট অধিৱেশনত দাখিল কৰাৰ কথা কৈ আছে। কিন্তু যদি তেওঁলোকৰ কাৰণে আজি যদি অসম চৰকাৰে যদি এতিয়া জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থাপনা নকৰে, কে এ চি গঠন কৰাৰ ক্ষেত্ৰত যদি কোনো ধৰণৰ ব্যৱস্থাপনা নকৰে, কোচ আচুংচি উন্নয়ন পৰিষদ গঠন কৰাৰ কাৰণে যদি কোনো ধৰণৰ ব্যৱস্থাপনা নকৰে, সম্পূৰ্ণভাৱে জগৰীয়া কিন্তু এইসকল কাৰ্পিটসকল হ'ব।